হয় উত্তরাখণ্ডৰ উত্তরকাশীৰ যেটো ফুৰংগত আবদ্ধ হৈ থকা কক্ৰাজা ৰামপলবীৰৰ দুয়োগৰাকী যেটো শ্ৰমিক সঞ্জয় বসুমতাৰী আৰু ৰামপ্ৰসাদ নাজাৰী কিছু সময়ৰ পিছতে ফুৰংগৰ পৰা উদ্ধাৰ কৰা হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে যে সংবাদ মাধ্যমতো যিটো প্ৰকাশ পাইছে যে যি সময়ত দেখা গৈছে যে যিটো ৰামপ্ৰসাদ নাজাৰীৰ পাকগৃহত তেওঁলোকে এই কবৰটো লাভ কৰাৰ পিছত তেওঁলোকে আনন্দ উৎফুল্লিত হৈ পৰিছে কাৰণ তেওঁলোকৰ যিটো পুত্ৰ ৰামপ্ৰসাদ নাজাৰী নিজৰ স্বগৃহলৈ যিটো সুস্থভাৱে যিটো আহি ইয়াত আহিব পাৰিব তাৰ বাবে তেওঁ আপোনাৰ ওচৰত মই আহিছোঁ যে যিটো আপোনাৰ ল'ৰা যিটো ৰামপ্ৰসাদ নাজাৰী কিছু সময়ৰ পিছতে সুৰংগৰ পৰা উদ্ধাৰ কৰা হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে আপুনি মনত কেনেকুৱা লাগিছে মোৰ মনটো আজি অলপ আগতে মোৰ বোৱাৰী মুখৰ পৰাই শুনিলোঁ এই অলপ পাছতে বোলে সুৰংগৰ ভিতৰৰ পৰা ওলাই আনিব এই খবৰটো শুনি পেলাই মোৰ মনটোতো বহুত সন্তুষ্ট লাগিছে আৰু ভগৱান বা চৰকাৰক মই এতিয়াই ধন্যবাদ জনালোঁ হয় হয় যিটো আপোনালোকে যিটো বাটৌ মন্দিৰ যিটো প্ৰাৰ্থনা জনাই আহিছিল যে সুস্থভাৱে যিটো আহিব পাৰোঁ বুলি হয় আমি যিদিন মানে 12 তাৰিখৰ ঘটনাৰ পাছতেৰ পৰা আজি 28 তাৰিখ 17 দিন হ'ল আজিলৈকে আমি বাটৌ মন্দিৰৰ ওচৰত প্ৰাৰ্থনা কৰোঁ ভগৱানক যাতে ভালে ভালে ওলাই আনিব পাৰে আৰু চৰকাৰতো আমি এতিয়াই বাৰে বাৰে অনুৰোধ জনাইছোঁ যাতে চৰকাৰেও চেষ্টা কৰি ভাল ভাল ভালেদৰে ওলাই আনিব পাৰে আৰু কি আমি এটাই ভগৱানৰ ওচৰত বা চৰকাৰৰ ওচৰত মোৰ অনুৰোধ আপুনি কি ক'ব যিটো ৰামপ্ৰসাদ যিটো তেওঁক যিটো স্বাস্থ্য পৰীক্ষাৰ বাবে মেডিকেলত লৈ যাব তাৰপিছতে পোনে পোনে ইয়ালৈ লৈ আনিব পাৰে হয় সিহঁতে চৰকাৰে আগত ওলাই লওক ওলোৱাৰ পিছত তেখেতৰ শৰীৰৰ কি অৱস্থা হৈ আছে হয় অসুখো থাকিব পাৰে বা কোনো এটা বেদনাও থাকিব পাৰে তাতে মানে চৰকাৰে অলপ চিকিৎসা কৰি ঘৰলৈ পঠাই দিয়ে যেন সুস্থ শৰীৰে ধন্যবাদ জ্ঞাপন কৰিব নেকি NDRF যিটো চৰকাৰ আৰু তেওঁলোকে যিটো এনেকৈ যিটো অহৰহে তেওঁলোকে প্ৰচেষ্টাত চলোৱাৰ পিছত অৱশেষত উদ্ধাৰ কৰিব মইতো সকলোকে ধন্যবাদ জ্ঞাপন কৰোঁ NDRF বুলি নহয় আপোনাৰ গোটেই আপোনালোকৰ ৰিপৰ্টাৰ ষ্টাফ বা যিকোনো BTR চৰকাৰ অসম চৰকাৰ ভাৰত চৰকাৰৰ গোটেইবোৰক আমি অনুৰোধ অনুদান কৰোঁ আৰু হয় এয়া আছিল যে ৰামপ্ৰসাদৰ পিতৃ তেওঁ ইতিমধ্যে আনন্দ প্ৰকাশ কৰিছে যে সুৰংগৰ পৰা যিটো কিছু সময়ৰ পিছতে যিটো উদ্ধাৰ কৰা হ'ব ৰামপ্ৰসাদ আৰু তাৰ লগতে সঞ্জয় বসুমতাৰী যে দুয়োগৰাকী যিটো মানে স্বাস্থ্যৰে যিটো ঘৰত আহিবলৈ সক্ষম হওক তাৰ বাবে ইতিমধ্যে তেওঁলোকে বাটৌ মন্দিৰতো যেনেকৈ পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছিলে যে ইয়াৰে স্থানীয় লোকসকল আছে যে কি ক'ব যিটো সঞ্জয় বসুমতাৰী ৰামপ্ৰসাদ নাজাৰী কিছু সময়ৰ পিছতে সুৰংগৰ পৰা উদ্ধাৰ কৰিব আজি আজি উদ্ধাৰ কৰিব বুলি কৈছে মনটো ভাল লাগিছে ৫:৬মানত উদ্ধাৰ কৰিব বুলি কৈছে দাদাটো দাদা মোৰ ডাঙৰ দাদাটো কথা পাতিব কৈছে ডাঙৰ দাদাটো এনেকুৱা হ'ল আজি উদ্ধাৰ কৰিব ৫:৬মানত উদ্ধাৰ কৰিব এনেকুৱা খুব ভাল পাইছে আৰু কি ডাঙৰ দাদাটো এনেকুৱা হ'ল চৰকাৰলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ চৰকাৰটো ধন্যবাদ কৰিছোঁ ইয়াৰ উপৰিও যিটো ৰামপ্ৰসাদৰ যিটো কইনা সন্তান আছে কি ক'ব কিয় বলেংগে যে কিছু সময় কে বাদ মে সুৰংগে নিকলা জায়গা পিতাজী मन को आज बहुत अच्छा लगा कि आज ये सुना है कि काम आज सक्सेस हो गया है पर अंदर जा चुका है तो अच्छा लगा मन को ये सुन के और पिछले मतलब 12 नवंबर से पापा आज 28 तो आज से खबर मिला है पापा अंदर जा चुका है तो अच्छा मन को बहुत अच्छा लगा और कुछ दिनों से बहुत परेशान था हम मतलब पढ़ाई में मन नहीं लग रहा था तो आज खबर मिला तो मन को अच्छा लगा सरकार को धन्यवाद देंगे हाँ मैं सरकार को थैंक्स कहना चाहती हूँ कि बिकॉज दे हैव ट्राइड देयर बेस्ट टू डू नो और यह सिर्फ रामप्रसाद और जो
কন্যা সন্তান ইতিমধ্যে তেওঁ পিতৃ যে ঘর উভতি আহিব তার খবরটো লাভ করে উৎপলিত হয়েছে আনন্দ মনত কিছু শান্তি পাইছে। কারণ যে যা 12 নভেম্বরের যে এই সুরঙ্গত যে আবদ্ধ হয়ে আসে আজি 17 দিনের পিছত যে কিছু সময় পিছতে যে সুরঙ্গরপা যে উদ্ধার করা হব দুগী শ্রমিক সঞ্জয় বসুমতারী আর রামপ্রসাদ নাজারী।